Hello students, welcome to Edulight Coaching. Today I am going to talk about a new topic for you. The topic is electricity or bidut. So, I will tell you about the basic topic. Our first topic is electric current aru circuit. I mean, bidut prabah aru bortoni. So, bidut or azir part 2 ami, azir first video tut ami bidut prabah aru bortoni upor discuss korim. Etia মই বিদ্যুৎ প্রবাহ পহিব যোৱাৰ আগত কেতামান বেসিক কনসেপ্ট তোমালোকক দিব খুজিছো এখিনি বিষয় তোমালোক সকলে জানা তথাপি মই কব বিচাৰিছো তোমালোক সকলে আধান মানে কি জানা আধান কে প্ৰকাৰৰ জানা সকলো জানা তো এতিয়া মই সেই বস্তুটো অলপ তোমালোকক আইডিয়া দিব বিচাৰিছো এতিয়া সোৱা আধান বুলি কলে সদায় দুই প্ৰকাৰৰ আধান আছে এটা হল ধনাত্মক আধান আৰু এটা হল ঋণাত্মক আধান আমি ধনাত্মক আধানক কি বুলি কও প্ৰটন বুলি কও আৰু ঋণাত্মক আধানক আমি কি বুলি কও ইলেক্ট্রন ধনাত্মক আধান তো প্রোটন আর ঋণাত্মক আধানক আমি কি বলি কও ইলেকট্রন আর এটা আমি পাইছো নিউট্রন যেটো আমি আধান বিহীন বা আধান শূন্য নিউট্রাল নিউট্রন যেটো n n এর আমি বুঝো এটো নিউট্রাল হয় এটো মানে আধান বিহীন এটা আমি বিদ্যুৎ তো পহিব জানতে আমি প্রোটন আর ইলেকট্রনৰ ওপৰত আমি ডিসকাস কৰি এতিয়া ধনাত্মক আধান আর ঋণাত্মক আধান কি হয় যার আধানৰ মান ধনাত্মক তাক আমি কি বলি কও প্রোটন আর যার আধানৰ মান ঋণাত্মক হয় তাক আমি কি বলি কও ইলেকট্রন এতিয়া ধনাত্মক আধান অর্থাৎ প্রোটনৰ সদায় এটা প্রবণতা থাকে যে ই ঋণাত্মকৰ ফালে যাবলৈ চেষ্টা কৰে আৰু ঠিক তেনেদৰে ঋণাত্মকবোৰ এটা প্রবণতা থাকে যে ই সদায় কাৰ ফালে আহিব চেষ্টা কৰে ধনাত্মক আধানৰ ফালে আহিবলৈ চেষ্টা কৰে বা ইয়াৰ এটা টেন্ডেন্সি থাকে দা টেন্ডেন্সি অফ পজিটিভ এটম সৰি দা টেন্ডেন্সি অফ প্ৰটন ইজ অলৱেজ টুৱাৰ্ডছ নেগেটিভ ডাইৰেকশ্যন আৰু ইলেক্ট্ৰনৰ সদায় কি টেন্ডেন্সি থাকে পজিটিভ ডাইৰেকশ্যনত অহাৰ টেন্ডেন্সি থাকে এতিয়া ইলেক্ট্ৰিক কাৰেণ্টটো পঢ়িব যাওঁতে আমি এটা ইম্পৰ্টেণ্ট কথা জানিব লাগিব যে এই আৰু এটা কথা মনত ৰাখিবা এই প্ৰটন আৰু ইলেক্ট্ৰনক আমি কি বুলি কওঁ আধান আৰু আধানক আমি কি চিম্বলেৰে বুজাওঁ কিউ চিম্বলটোৰে বুজাওঁ এতিয়া বিদ্যুৎ প্ৰবাহ বা ইলেক্ট্ৰিক কাৰেণ্ট কাক বোলে যদি তোমালোকক সোধে হোৱাট ইজ ইলেক্ট্ৰিক কাৰেণ্ট বা বিদ্যুৎ প্ৰবাহ বুলিলে কি বুজা আমি ফাৰ্ষ্ট ইলেক্ট্ৰিক কাৰেণ্ট কি হয় আমি জানিব লাগিব এতিয়া চোৱা ইলেক্ট্ৰিক কাৰেণ্ট হ'ল কোনো এডাল নিৰ্দিষ্ট পৰিবাহীৰ মাজেৰে বা বন্ধ বৰ্তনী এটাৰ মাজেৰে একক সময়ত চালিত হোৱা একক আধানকে আমি কি বুলি কওঁ বিদ্যুৎ বুলি কওঁ আকৌ কৈছোঁ মই দ্য এমাউণ্ট অফ ইউনিট চাৰ্জ ফ্ল'জ পাৰ ইউনিট টাইম ইজ নোন এজ ইলেক্ট্ৰিক কাৰেণ্ট মানে আমি মেথমেটিকেলি যদি আমি চাওঁ ইলেক্ট্ৰিক কাৰেণ্টক আমি আই চিম্বলেৰে বুজাওঁ মনত ৰাখিবা ইলেক্ট্ৰিক কাৰেণ্টক আমি কি চিম্বলেৰে বুজাওঁ আই আধানক আমি কিউ চিম্বলেৰে বুজাওঁ আৰু সময়ক আমি টি চিম্বলেৰে বুজাওঁ মানে একক সময়ত চালিত হোৱা একক আধানক আমি কি বুলি কওঁ প্ৰবাহ বুলি কওঁ আই ইজ ইকুৱেল টু কিউ বাই টি মানে বিদ্যুৎ প্ৰবাহ বুলি ক'লে কোনো এডাল পৰিবাহীৰ মাজেৰে বা বন্ধন বৰ্তনী এটাৰ মাজেৰে চালিত হোৱা আধানক আমি কি বুলি কওঁ কোনো নিৰ্দিষ্ট সময়ত একক সময়ত চালিত হোৱা একক পৰিমাণৰ আধানক আমি কি বুলি কওঁ বিদ্যুৎ প্ৰবাহ বুলি কওঁ এতিয়া এই বিদ্যুৎ প্ৰবাহটো পঢ়াৰ আগতে মই ইয়াৰ ডাইৰেকশ্যনটো আমি জানিব লাগিব ইয়াৰ লগে লগে আমি প্ৰবাহৰ ডাইৰেকশ্যন অৰ্থাৎ কোনটো দিশত বিদ্যুৎ প্ৰবাহ চালিত হয় সেইটো কথা আমি জনাটো খুবেই প্ৰয়োজন এতিয়া চোৱা এই ডাইৰেকশ্যনটো জানিবৰ কাৰণে আমি প্ৰটন আৰু ইলেক্ট্ৰনৰ কথা মই তোমালোকক ক'লোঁ এতিয়া চোৱা প্ৰবাহৰ দিশটো সদায় এটা প্ৰবাহৰ দিশ আমি মানি চলোঁ আমি কোনেও প্ৰবাহ দেখা নাই বিদ্যুৎ আমি কোনো দেখা নাই আমি জাষ্ট অনুমান কৰিব পাৰোঁ যে লাইটটো জ্বলাৰ লগে লগে বা ফেনখন চলাৰ লগে লগে আমি ক'ব পাৰোঁ যে ইয়াতে বিদ্যুৎ প্ৰবাহ চালিত হৈ আছে এতিয়া তোমালোকে প্ৰবাহৰ দিশটো জানিবৰ কাৰণে এটা আমাক বিজ্ঞানীসকলে এটা কনভেনশ্যনেল ডাইৰেকশ্যন দি থৈ গৈছে বা এটা মেথড দি গৈছে তেওঁলোকে যে সেইমতে আমি প্ৰবাহৰ দিশটো আমি ধৰি ল'ম এতিয়া প্ৰবাহৰ দিশটো সদায় কেনেকৈ আহে হয় বুলি কৈছে ধনাত্মক আধান যিটো দিশত গতি কৰে প্লাছ মানে ধনাত্মক আধান বা প্ৰটনবোৰ সদায় কাৰ ফালে যাব বিচাৰে ইলেক্ট্ৰন বা নিগেটিভৰ ফালে আৰু নিগেটিভবোৰ সদায় কাৰ ফালে আহিব খোজে ধনাত্মকৰ ফালে প্লাছৰ ফালে এতিয়া এইটো ছাইড মই প্লাছ ধৰিছোঁ এইটো ছাইড মাইনাছ ধৰিছোঁ মই প্ৰবাহৰ দিশটো ক'ম তোমালোকে বিৰাট ইম্পৰ্টেণ্ট এক্সাম পইণ্ট অফ ভিউৰ পৰা তোমালোকে চাবা প্ৰবাহ সদায় ধনাত্মক আধান যিটো দিশত গতি কৰে সেই একে দিশত গতি কৰে মানে প্ৰবাহে সদায় ইলেক্ট্ৰিক কাৰেণ্ট অলৱেজ ফ'ল'জ দ্য ডাইৰেকশ্যন অৱ পজিটিভ চাৰ্জ মানে ধনাত্মক আধান যিটো দিশত গতি কৰে প্ৰবাহো সেই একে দিশতে গতি কৰে বুলি কৈছে প্ৰবাহক আমি কি চিম্বলেৰে বুজাওঁ আই মানে প্লাছটো ধনাত্মক আধানটো যিটো দিশত গতি কৰিছে প্ৰবাহো সেই একে দিশতেই গতি কৰে অথবা অৰ্থাৎ আমাক আৰু এটা মেথড কৈ গৈছে আৰু এটা আমি ফ'ল' কৰিব পাৰোঁ দুটা টাইপত আমি লিখিব পাৰোঁ প্ৰথম টাইপটো মই কি ক'লোঁ যে দ্য ডাইৰেকশ্যন অফ ফ্ল' পজিটিভ চাৰ্জ ইজ দ্য চেম ডাইৰেকশ্যন অফ ইলেক্ট্ৰিক কাৰেণ্ট মানে ইলেক্ট্ৰিক কাৰেণ্টটোৱে সদায় পজিটিভ চাৰ্জ বা ধনাত্মক আধান যিটো দিশত মুভ কৰে সেইটোকে
আমি ইলেকট্রিক কারেন্টৰ ডাইৰেকশ্যন বুলি ধৰি লওঁ অথবা অৰ দা ডাইৰেক্ট দা অপজিট ডাইৰেকশ্যন অফ নেগেটিভ চাৰ্জ অৰ ইলেক্ট্ৰন ইজ চেম এজ দা ফ্ল' অফ ডাইৰেকশ্যন অফ ইলেক্ট্ৰিক কাৰেণ্ট মানে ঋণাত্মক আধানে যিটো দিশত গতি কৰে অপজিট ডাইৰেকশ্যন মানে তাৰ বিপৰীত দিশত সদায় প্ৰবাহ চালিত হয় মানে দুটা কথা ইয়াৰ পৰা তোমালোকে জানিব পাৰিলা যে বিদ্যুৎ প্ৰবাহে সদায় ধনাত্মক আধানৰ গতিৰ দিশত আৰু ঋণাত্মক আধানৰ গতিৰ বিপৰীত দিশত চালিত হয় মানে ইলেক্ট্ৰিক কাৰেণ্ট অলৱেজ ফ্ল'জ ইন দ্য চেম ডাইৰেকশ্যন অফ পজিটিভ চাৰ্জ এণ্ড ইলেক্ট্ৰিক কাৰেণ্ট অলৱেজ ফ্ল'জ ইন দ্য অপজিট ডাইৰেকশ্যন অফ নেগেটিভ চাৰ্জ মনত ৰাখিবা সদায় ধনাত্মক আধান বা প্ৰটনৰ গতিৰ একেটা দিশত আমাৰ প্ৰবাহ চালিত হয় অথবা বিদ্যুৎ প্ৰবাহ সদায় ঋণাত্মক আধানৰ গতিৰ বিপৰীত দিশত চালিত হয় আমি এইটো পইণ্ট বিৰাট ইম্পৰ্টেণ্ট তোমালোকে মনত ৰাখিবা মই ডাইৰেকশ্যন দি তোমালোকক দেখালোঁ এতিয়া আমি ফৰ্মুলাটো জানিলোঁ ফৰ্মুলাটো বিদ্যুৎ প্ৰবাহৰ জনাৰ লগে লগে আমি আৰু এটা কথা ক'লোঁ যে মই বৰ্তনী এটাৰ মাজেৰে একক সময়ত চালিত হয় একক আধানকে আমি কি বুলি কওঁ বুলি ক'লোঁ প্ৰবাহ বুলি কওঁ এতিয়া সেই কথাটো মই কওঁতে তোমালোকক কি ক'লোঁ বৰ্তনী বুলি ক'লোঁ এটা নতুন শব্দ তোমালোকে শুনিলা অ'কে চ' বৰ্তনী বা চাৰ্কিট বুলি ক'লে আমি কি হয় আমি জানিব লাগিব তাৰ আগতে এতিয়া মই ডেফিনেশ্যনখিনি লিখা নাই তোমালোকে ভিডিঅ'টোৰ পৰা পজ কৰি হ'লেও বা মোৰ পৰা শুনি তোমালোকে লিখি ল'বা ডেফিনেশ্যনখিনি বিৰাট ইম্পৰ্টেণ্ট হয় চাৰ্কিট বুলি ক'লে কি হয় এটা ক্লোজ এণ্ড কণ্টিনিউৱাছ পাথ মই লিখি দিছোঁ ইয়াতে এটা দ্য ক্লোজ এণ্ড কণ্টিনিউৱাছ পাথ অফ ইলেক্ট্ৰিক কাৰেণ্ট ইজ নোন এজ ইলেক্ট্ৰিক চাৰ্কিট দ্য ক্লোজ এণ্ড কণ্টিনিউৱাছ পাথ অফ ইলেক্ট্ৰিক কাৰেণ্ট ইজ নোন এজ ইলেক্ট্ৰিক চাৰ্কিট অসমীয়াত যদি কওঁ মই বন্ধ আৰু নিৰৱচ্ছিন্ন বন্ধ আৰু নিৰৱচ্ছিন্ন পথ এটাকে বিদ্যুৎ প্ৰবাহৰ বন্ধ আৰু নিৰৱচ্ছিন্ন পথ এটাকে বৈদ্যুতিক বৰ্তনী বা বৰ্তনী বুলি কোৱা হয় এতিয়া ইলেক্ট্ৰিক চাৰ্কিটৰ মই যদি এক্সাম্পল এটা দিওঁ তোমালোকক একদম সহজ এটা মই বিদ্যুৎ বৰ্তনী মই তোমালোকক ডায়েগ্ৰাম আঁকি দেখাইছোঁ এইটো হ'ল বৈদ্যুতিক বাল্ব এইটো হ'ল বিদ্যুৎ কোষ বা বৈদ্যুতিক কোষ বা বেটেৰী সদায় দীঘলটোৰ চাইডে আমি প্লাছ দিওঁ এইটো মাইনাছ দিওঁ এইখিনিৰ ওপৰত আমি ভালদৰে ডিছকাছ কৰিম বিদ্যুৎ বৰ্তনীৰ ওপৰত আৰু এইটো হ'ল চাবি বা কি ছুইচ কে বুলি কওঁ আমি এইটো বেটেৰী আৰু এইটো বৈদ্যুতিক বাল্ব বা লেম্প ইলেক্ট্ৰিক লেম্প এতিয়া সদায় প্ৰবাহ ধনাত্মকৰ পৰা আমি কি কৈছিলোঁ যে প্ৰবাহে সদায় ধনাত্মক আধানৰ গতিৰ দিশত চালিত হয় সেইকাৰণে আমি সদায় প্লাছৰ পৰা কি দিছোঁ আমি মাইনাছ দিছোঁ ইলেক্ট্ৰিক কাৰেণ্ট এতিয়া চোৱা এইটো হ'ল ইলেক্ট্ৰিক বাল্ব বা লেম্প আৰু এইটো হ'ল ছুইচ মানে যিটো চাবি এতিয়া আমি ইলেক্ট্ৰিক চাৰ্কিটৰ ওপৰত ভালদৰে আমি পঢ়িম এইখিনিও আমি কিছুমান চিম্বল আছে বহুত চিম্বল আছে ইলেক্ট্ৰিক বৰ্তনী এইটো হ'ল চাবিৰ সংকেত তাৰ আগতে এইটো যদি ইয়াতে এটা আমি ডট দিওঁ এইটো মানে বন্ধ হোৱা নাই ছুইচটো অন হৈ আছে আৰু যদি আমি এনেকৈ লিখোঁ এইটো হ'ল কি ছুইচটো অফ হৈ আছে আমি এইখিনিৰ ওপৰত ভালদৰে নেক্সট ভিডিঅ'ত ডিছকাছ কৰিম তাৰ আগতে মই আজি ইলেক্ট্ৰিক কাৰেণ্টৰ ওপৰত ডিছকাছ কৰিব গৈছোঁ তো সেইটো কৰিব যাওঁতে মই কি পালোঁ চাৰ্কিট পালোঁ তো চাৰ্কিটটো মই কি হয় জাষ্ট এটা ডেফিনেশ্যন দিলোঁ তোমালোকক সংজ্ঞাটো তোমালোকে লিখিবা যে বন্ধ আৰু নিৰৱচ্ছিন্ন পথ এটাকে বিদ্যুৎ প্ৰবাহৰ বৰ্তনী বোলে দ্য ক্লোজ এণ্ড কণ্টিনিউৱাছ পাথ অফ ইলেক্ট্ৰিক কাৰেণ্ট ইজ নোন এজ ইলেক্ট্ৰিক চাৰ্কিট এতিয়া এইটো বৰ্তনীৰ এটা ছবি বুজি পালানে বন্ধ হৈ আছে পথটো এই বন্ধ পথটোকে আমি কি বুলি কওঁ বৰ্তনী বুলি কওঁ বন্ধৰ নিৰৱচ্ছিন্ন একেৰাহে চলি থাকিব লাগিব প্ৰবাহ তেতিয়া এইটোক আমি কি বুলি ক'ম ইলেক্ট্ৰিক চাৰ্কিট বুলি ক'ম এইখিনিৰ ওপৰত আমি ভালদৰে ডিছকাছ কৰিম তাৰ আগতে এতিয়া মই ইলেক্ট্ৰিক কাৰেণ্টৰ যিটো ফৰ্মুলা পালোঁ সেই ফৰ্মুলাটো জনাৰ লগে লগে মই ইলেক্ট্ৰিক কাৰেণ্টৰ আমি এছআই ইউনিট জানিব লাগিব মানে আমি একক জানিব লাগিব প্ৰবাহ আমি কেনেদৰে জোখোঁ তোমাক যদি সোধে বোলে বাল্বটোৰ মাজেৰে বা ফেনখনৰ মাজে কিমান প্ৰবাহ চালিত হৈ আছে তুমিতো ক'ব পাৰিব লাগিব এককটো সকলো ৰাখিৰে একো একোটা একক থাকে হয়নে নহয় তো ঠিক তেনেদৰে ইলেক্ট্ৰিক কাৰেণ্টৰো এটা ইউনিট আছে আমি ইউনিটটোৰ ওপৰত ডিছকাছ কৰিম এতিয়া মই তোমালোকক ক'লোঁ যে আই ইজ ইকুৱেল টু কি বুলি ক'লোঁ কিউ বাই টি তোমালোকে জানা ফৰ্মুলাটোৰ পৰা আমি সদায় ইউনিটটো উলিয়াওঁ কিউৰ ইউনিট কি হয় কুলম মানে আধানৰ একক কি হয় কুলম আমি চি চিম্বলেৰে বুজাওঁ আৰু সময়ৰ একক কি হয় ছেকেণ্ড আমি এছ চিম্বলেৰে বুজাওঁ হয়নে তেনেহ'লে প্ৰবাহৰ এছ আই একক কি হ'ব কুলম পাৰ ছেকেণ্ড বা কুলম পাৰ
second. Hoy, coulomb per second ba, coulomb per second and a colicop on with horne. To probahar a psycho kibo, coulomb per second. Karan adhano a psycho coulomb, homer a psycho second. Etia, to Maluka the poricat could have adhano a psycho kihoi, coulomb per second to the hoe, kin to Maluka examot, he will lichlan, to Maluka he will lichable probahar a psycho whole ampere. Kihoi, ampere. Probahar a psycho called ampere. Zakami key symbol rebuzo. A symbol prevalent. Mana Amak Bigani Hokolata Nidisto Ecoc did he with a probahar carne, he took a mikibulicum, ampere willicum. Are I equal to Kihoi? I equal formula to Kodak Coulomb per sorry, Q by T, Mana Kulo, our SI unit to Kihoi, Coulomb per second bar, ampere. Kingdom liquid exam of Kilhim, probahar a psycho bulicole, ampere willicum. A ampere key symbol rebuzo, a probahar key symbol rebuzo, I. Ekita important point. Monarchiami, a ketaman question discussed for your report. So first question to hold, what is 1 ampere electric current? To make the hudha exam, ahita ke to 1 ampere bidut prabah kak bula. The 1 ampere bidut prabah kak bula, ami prabahar ekok to jano, ami prabahar ekok ki boli, I equal to Q by T. Etia, a formula to pray ami likhim, 1 ampere mane 1 coulomb per 1 second. Mok kiyo likhiswe to mok buzaya so to mok khuna. Jodi kuno da bortonir mazare. 1 second khomoyat 1 coulomb adhan salito hoy tetia bortotinitur majre joa probah hobo 1 ampere mane if 1 coulomb of charge flows in 1 second time then the electric current is known as 1 ampere electric current mane 1 coulomb adhan jodi salito hote 1 second khomoy lage tetia he probah ki hoy 1 ampere bidyut probah tumaloke he buli likhiba definition tu moi je dore kolu aro lastot e buli likhi diba therefore 1 ampere electric current is equal to 1 coulomb by 1 second. Bujibala formula to pray. Next question to what is milliampere, microampere, nanoampere? A to m small m milliampere. A to symbol you know why they micro bulikoi. A symbol to koi micro microampere or a to nanoampere small m. It is what egitami kihoi. Potomly he was a milliampere, microampere, nanoampere are small units of electric current. I mean electric current or unit kipo is a. So, what is the A? Asana, nahi? Asa, milliampere, microampere, nanoampere. Etia, to Maluke, the exam of Kodaki will be able to say milliampere, microampere, nanoampere are some small units of electric current. Bidut probahar, kisuman, huru, ekok, zot, 1 milliampere is equal to 10 to the power minus 3 ampere, 1 microampere is equal to 10 to the power minus 6 ampere, or 1 nanoampere is equal to 10 to the power minus 9 ampere. Monotaki will a coup hohos. Milli micro nano minus 3 minus 6 minus 9 milli micro nano minus 3 minus 6 minus 9 ekita bidyut probahar kisuman horu ekok 1 milliampere mane 10 to the power minus 3 ampere microampere mane 10 to the power minus 6 nano mane 10 to the power minus 9 ampere mor logote ketaman dangor ekok tumalokok koitho kilo ampere aru mega ampere m capital m kilo small k kilo jeneke kilogram kilometer তেনেকে আমি কি কম কিলো এম্পিয়ার মেগা এম্পিয়ার কিলো মানে খদাই 10 কিউব এম্পিয়ার আর মেগা মানে 10 টু দি পাওয়ার 6 এম্পিয়ার কিলো মেগা 3 6 এইটা হৰু কিটা তাহিল মাইনাস আর ডাঙৰ কিটা তাহিল প্লাস মানে 10 টু দি পাওয়ার -3 -6 -9 মিলি মাইক্রো নেনো আর কিলো মেগা 10 টু দি পাওয়ার 3 আর 10 টু দি পাওয়ার 6 আটা কিটাতে এ আছে মানে বিদ্যুৎ প্রবাহৰ হৰু একক আর এইটা হল ডাঙৰ একক এইটা আহে বিশেষকৈ এক্সামত তোমালোকক এতিয়া সোয়া আৰু বিদ্যুৎ প্ৰবাহ আমি এইটা ইউনিটত ইমান আমাক দৰকাৰ নাই আমাৰ এটা আমি ইউজেই নকৰো বহুত ডাঙৰ একক হয় এতিয়া সোয়া প্ৰথম মূলত তোমালোকে এইটা জানি থোৱা আৰু মিলি মাইক্ৰো নেনৰ কিলো মেগা এইটা জানিলে হল তাৰ মান গিতা মিলি লগত এম্পিয়াৰ থাকক জি ইউনিটে ন থাকক সদায় মিলি লগত 10 টু দি পাৱাৰ -3 মাইক্ৰো লগত 10 টু দি পাৱাৰ -6 নেনৰ লগত 10 টু দি পাৱাৰ -9 তেনেকে কিলোৰ লগত 10 কিউব আমি জানো ন 1 মিটাৰত আমি কিমান 1 কিলোমিটাৰত কিমান মিটাৰ থাকে আমাৰ 1000 মিটাৰ হয় না ঠিক একে কথা কিলো এম্পিয়ার 1 কিলো এম্পিয়ার কিমান থাকিব 10 কিউব এম্পিয়ার 1 কিলো এম্পিয়ার আর 1 মেগা এম্পিয়ার আমাৰ কিমান থাকিব 10 টু দি পাৱাৰ 6 এম্পিয়ার থাকিব নেক্সট কোয়েশ্চন টু এটা নিউমেরিক্যাল কোয়েশ্চন লাস্ট কোয়েশ্চন আজিৰ সেশন টু সোয়া কি কৈছে এ কারেন্ট অফ 0.5 এম্পিয়ার সরি এ কারেন্ট অফ 0. এটো কি আছে কোয়েশ্চন টু 0.5 এম্পিয়ার এ কারেন্ট অফ 0.5 এম্পিয়ার ইজ ড্রন by a filament of an electric bulb for 10 minutes find the amount of electric charge ek formula tor upor base kori ami ki formula ki ki diya ase ami sam always ki ki diya ase ami prothom sam given
সদায় তুমি এককটোৰ পৰাই কোৱান্টিটি মানে ৰাখিটো কি হয় জানিব লাগে এম্পিয়াৰ দেখাৰ লগে লগে তুমি এইটো কি কল জানিলা লগতে দিয়াও আছে কাৰেণ্ট বুলি এই কাৰেণ্ট অফ 0.5 এম্পিয়াৰ আমি কাৰেণ্টক কি বুলি কওঁ আই 0.5 এম্পিয়াৰ ইজ ড্ৰন বাই আ ফিলামেণ্ট অফ এন ইলেক্ট্ৰিক বাল্ব ফৰ 10 মিনিট মানে টাইমটো কিমান দিয়া আছে আমাক 10 মিনিট দিয়া আছে আৰু আমি জানো আই ইজ ইকুৱেল টু কি হয় কিউ বাই টি তোমাক কি উলিয়াব কৈছে ফাইণ্ড দ্য এমাউণ্ট অফ ইলেক্ট্ৰিক চাৰ্জ আধানৰ মান উলিয়াব কৈছে তোমাক কৈছে যে কোনো এডাল পৰিবাহীৰ মাজেৰে বা বাল্বৰ ফিলামেণ্ট এডালৰ মাজেৰে যদি 10 মিনিট সময়ত 0.5 এম্পিয়াৰ প্ৰবাহ চালিত হয় তেনেহ'লে আধানৰ মান নিৰ্ণয় কৰা বুলি কৈছে এতিয়া আই ইকুৱেল টু কিউ বাই টি মানে আমি ফৰ্মুলাটোৰ পৰা কিউ ইকুৱেল টু কি হ'ব আই টি আই মান দিয়া আছে 0.5 এম্পিয়াৰ টিৰ মান দিয়া আছে 10 মিনিট আমি যদি পুট কৰি দিওঁ আমি কিহৰ মান পাম কিউ মান 0.5 ইনটু কি কৰিম আমি 10 হ'বনে শুদ্ধ হ'বনে যদি আমি 0.5 এম্পিয়াৰ আৰু 10 মিনিটটো যদি আমি মাল্টিপ্লাই কৰোঁ কিউ মান পামনে নাপাওঁ নিশ্চয় নাপাওঁ কিয় শুদ্ধ নহ'ব আমাৰ আমি এককেইটা চাব লাগিব ইয়াতে এককটো 0.5 এম্পিয়াৰ এছআই এককত আছে ঠিকেই আছে সময়ৰ এছআই একক কি হয় ছেকেণ্ড তো গতিকে আমি 10 মিনিটটো আমি কিহলে নিব লাগিব 1 মিনিট সমান 60 ছেকেণ্ড আমি 60ৰে মাল্টিপ্লাই কৰিলোঁ তো এইটো আমি কিমান পালোঁ 600 ছেকেণ্ড পালোঁ এতিয়া তুমি পুট কৰা দিয়াৰ ফৰ আধানৰ মান কিউ চাৰ্জ ইকুৱেল টু চাৰ্জ বা অৰ্থাৎ কিউ ইকুৱেল টু আই ইনটু টি আই মানে কিমান 0.5 এম্পিয়াৰ আৰু টি মানে কিমান আছে 600 ছেকেণ্ড আছে 0.5 এম্পিয়াৰ আৰু 600 ছেকেণ্ড যদি তুমি মাল্টিপ্লাই কৰি দিয়া 5, 6, 30 আহিলে আৰু দুটা জিৰ' আছে এটাৰ আগত দশমিক বহাই দিয়া পইণ্টটো বহাই দিলা তুমি কিমান পালা 300 আধানৰ একক কি হয় কুলম তো আমি এনচাৰটো কিমান পালোঁ 300 কুলম পালোঁ মানে তোমাক দিয়া আছিলে সময় 0.10 মিনিট এছআই এককত নিলোঁ আমি 600 ছেকেণ্ড প্ৰবাহ 0.5 এম্পিয়াৰ আমি আধানৰ ফৰ্মুলাটো আমি জানো আই ইকুৱেল টু কিউ বাই টি তো কিউ মানে আধান তো অৰ্থাৎ চাৰ্জ তো আমি কিউ ইকুৱেল টু আই টি কৰি পেলাই প্ৰবাহ আৰু সময়ক মাল্টিপ্লাই কৰি আমি কিহৰ মান পালোঁ আধানৰ মান আৰু আধানৰ একক কি হয় কুলম 300 কুলম আমি ইয়াৰ ওপৰত আৰু কুৱেশ্যন কিছুমান ডিছকাছ কৰিম নতুন নতুন কুৱেশ্যন ঠিক আছে লাষ্ট এটা পইণ্ট মোক ক'ব থাকি গ'ল প্ৰবাহৰ যেনেকৈ এছআই একক আমি পঢ়িলোঁ প্ৰবাহৰ ফৰ্মুলা পঢ়িলোঁ প্ৰবাহক তেনেকৈ এবিধ সঁজুলি আছে যাৰ সহায়ত প্ৰবাহ জুখিব পাৰি সেই সঁজুলিবিধৰ নাম মনত ৰাখিবা এমিটাৰ প্ৰবাহ জোখা সঁজুলিবিধ আহে এক্সামত কি কয় এমিটাৰ প্ৰবাহ জোখা সঁজুলিবিধৰ নাম এমিটাৰ যাক এই চিম্বলটোৰে বুজায় মনত ৰাখিবা এমিটাৰ এইবোৰৰ ওপৰত আমি ভালদৰে ডিছকাছ কৰিম গোটেইখিনি চিম্বল আমি এটা ক্লাছত পঢ়িম নেক্সট এতিয়া মই ক'লোঁ যে প্ৰথম প্ৰবাহ কাক বোলে 1 এম্পিয়াৰ প্ৰবাহ কাক বোলে প্ৰবাহৰ এছআই একক কি হয় আধানৰ এছআই একক কি মিলি এম্পিয়াৰ মাইক্ৰ' এম্পিয়াৰ নেনো এম্পিয়াৰ ওপৰত পঢ়িলোঁ আমি আধান ধনাত্মক আধান আৰু ঋণাত্মক আধানৰ গতিৰ দিশত কেনেদৰে প্ৰবাহ চালিত হয় সেইখিনি আমি ডিছকাছ কৰিলোঁ আজিৰ কেছত ঠিক আছে আৰু লাষ্ট আমি এটা নিউমাৰিকেল কুৱেশ্যন ফৰ্মুলাটোৰ ওপৰত বেছ কৰি আমি কৰিলোঁ অ'কে থেংক ইউ ছ' নেক্সট ক্লাছত মই আৰু কেইটামান নেক্সট টপিককেইটা লৈ আহিম বিদ্যুতৰ ইলেক্ট্ৰিচিটিৰ তো তেতিয়ালৈ আজিৰ কাৰণে ইমানতে ঠিক আছে থেংক ইউ তোমালোকে ভিডিঅ'টো ভাল লাগিলে এবাৰ লাইক কৰিবা আৰু তোমালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবা তো HSLC প্লাছ ক্লাছ 11-12 ষ্টুডেণ্টৰ কাৰণে এইখিনি ইম্পৰ্টেণ্ট হয় ইলেক্ট্ৰিচিটিৰ বেচিক কনচেপ্ট এইখিনি জানিলে তোমালোকে নেক্সট টপিককেইটা ভালদৰে পঢ়াত সহজ হ'ব অ'কে থেংক ইউ